নমস্কাৰ সকলোকে স্বাগতম জনাইছো এসামিজ ই স্কুল নামৰ এই চেনেলটিলৈ। আমি ক্লাছ ইলেভেনৰ তৃতীয় খণ্ডৰ প্ৰথম অধ্যায়টো পঢ়ি আছিলো অনুমান। তাৰপিছত এতিয়া আহিছো প্ৰতিবৰ্তন। আমি দুটা ভাগ পাইছিলো, সমবৰ্তন আৰু প্ৰতিবৰ্তন। সো প্ৰতিবৰ্তন কি সেইটো চাই লৈছো। যি অমাধ্যম অনুমানত প্ৰদত্ত বচন বা আশ্ৰয় বাক্যৰ অৰ্থৰ কোনো পৰিৱৰ্তন নকৰাকৈ কেৱল মাত্ৰ গুণৰ পৰিৱৰ্তন কৰি সিদ্ধান্তত উপনীত হোৱা যায়। অকল গুণটো আমি চেঞ্জ কৰিম, ঠিক আছে, গুণৰ পৰিৱৰ্তন হ'ব, অৰ্থৰ পৰিৱৰ্তন নহয়, তেতিয়া তাক প্ৰতিৱৰ্তন বুলি কোৱা হয়। প্ৰতিৱৰ্তনত আশ্ৰয়বাক্যৰ উদ্দেশ্য সিদ্ধান্তত উদ্দেশ্য আৰু আশ্ৰয়বাক্যৰ বিধেয়ৰ বিৰুদ্ধ পদক সিদ্ধান্তত বিধেয় হিচাপে ৰখা হয়। ইয়াতে কি হয়, যিটো আমি আশ্ৰয়বাক্যৰ উদ্দেশ্য আছে সেই উদ্দেশ্যটো মানে সেইটোত নেক্সট বাক্যটোত সিদ্ধান্তটোতো উদ্দেশ্যই হৈ থাকিব, কিন্তু যিটো বিধেয় আছে সেই বিধেয়টো বিধেয় হৈ থাকিব, কিন্তু তাৰ বিপৰীত অৰ্থটোহে আমি ব্যৱহাৰ কৰিম বা বিৰুদ্ধ পদ এটা ব্যৱহাৰ কৰিম। আশ্ৰয়বাক্য আৰু সিদ্ধান্তৰ মাজৰ গুণৰ পৰিৱৰ্তন কৰা হয়, কিন্তু পৰিমাণৰ পৰিৱৰ্তন কৰা নহয়। সেয়েহে পৰিৱৰ্তনৰ মানে ইয়াক প্ৰতিবৰ্তনৰ আশ্ৰয়বাক্যবিলাকক প্ৰতিবৰ্তনীয় বচন বুলি কোৱা হয় আৰু সিদ্ধান্তক প্ৰতিবৰ্তিত বচন বুলি কোৱা হয়। আগৰটো আমি পালোঁ সমবৰ্তনীয় বচন আৰু সমবৰ্তিত বচন পালোঁ, ইয়াতে প্ৰতিবৰ্তনীয় বচন আৰু প্ৰতিবৰ্তিত বচন বুলি কোৱা হ'ব। উদাহৰণটো চাই লৈছোঁ, সকলো সৎ ব্যক্তি হয় সুখী, সুখী ব্যক্তি, সকলো সৎ ব্যক্তি হয় সুখী ব্যক্তি। এইটো আমি যেতিয়া প্ৰতিবৰ্তিত কৰিম, প্ৰতিবৰ্তিত কৰিলে পাম কোনো সৎ ব্যক্তি নহয় অসুখী ব্যক্তি। ইয়াতে কি হৈছে, কোনো সৎ ব্যক্তিটো উদ্দেশ্যটো উদ্দেশ্যই হৈ আছে, কিন্তু অসুখী ব্যক্তিটো ব্যৱহাৰ হৈছে, হয়নে নহয়? তো ইয়াতে বিধেয়টোৰ এটা বিপৰীত শব্দটো ব্যৱহাৰ হৈছে, ঠিক আছে। প্ৰতিবৰ্তনত তেনেকুৱা হয়, সমবৰ্তনত একেই হৈ থাকে মিনিংটো, গুণটো একে হৈ থাকে, কিন্তু ইয়াতে প্ৰতিবৰ্তনত গুণটো চেঞ্জ হৈ যায়, ঠিক আছে। কি গুণটো চেঞ্জ নহয়, কিন্তু তাৰ সম্বন্ধ কিছুমান চেঞ্জ হৈ যায়, ঠিক আছে। সেয়েহে আমি বিধেয়ৰ ক্ষেত্ৰত কি কৰোঁ, বিৰুদ্ধমূলক বা বিপৰীত শব্দবিলাক ব্যৱহাৰ কৰোঁ আৰু উদ্দেশ্যটো উদ্দেশ্যই হৈ থাকে। প্ৰতিবৰ্তনৰ আমি নিয়ম উদ্দেশ্যপদ সিদ্ধান্তত উদ্দেশ্যপদ হ'ব লাগিব, গমেই পালোঁ। আশ্ৰয় বাক্যৰ বিধেয় পদৰ বিৰুদ্ধ পদ সিদ্ধান্তত বিধেয় হ'ব লাগিব, গম পালোঁ যে বিধেয়ৰ যিটো বিৰুদ্ধ পদ আছে সেইটোহে ব্যৱহাৰ হ'ব আমাৰ বিধেয় পদ হিচাপে। গুণৰ পৰিৱৰ্তন হ'ব, অৰ্থাৎ এটা সদৰ্থক হ'ব আৰু এটা নয়ৰ্থক হ'ব, গুণৰ পৰিৱৰ্তন হ'ব। তো এটাত যদি পজিটিভ হৈ থাকে দ্বিতীয়টো নিগেটিভ হৈ যাব। উদাহৰণটোত আমি গম পালোঁ, এটাত হয় বুলি কৈছে হয় সৎ ব্যক্তি, নেক্সটটোত কৈছে নহয় অসৎ ব্যক্তি, হয়নে নহয়? তো হয় নহয়ৰ গুণৰ ইয়াতে পাৰ্থক্য আহি গৈছে। পৰিমাণ একে থাকিব, কিন্তু পৰিমাণৰ কোনো চেঞ্জ নহয়। পৰিমাণটো কিছুমান দিয়া আছে, যদি কিছুমানে হ'ব সকলো দিয়া থাকিলে সকলোৱে হ'ব, পৰিমাণ একে থাকিব দুয়োটাতে, ঠিক আছে। তাৰপিছত এ ই আই অ' এই চাৰিটা বচনটো কেনেকৈ আমি পৰিৱৰ্তিত কৰিব পাৰোঁ সেইকেইটা চাই লৈছোঁ। প্ৰতিবৰ্তনৰ ক্ষেত্ৰত আমি সমবৰ্তনৰ ক্ষেত্ৰত চালোঁ, এই বচনৰ প্ৰতিবৰ্তন যদি কৰোঁ, উদাহৰণটো চাই লোৱা, সকলো মানুহ হয় মৰণশীল জীৱ, সকলো মানুহ হয় মৰণশীল জীৱ, এইটো যদি আমি প্ৰতিবৰ্তিত কৰোঁ তেতিয়া কোনো মানুহ নহয় অমৰণশীল জীৱ, ঠিকে আছে। ইয়াত কোনো পৰিৱৰ্তন অহা নাই, গুণৰ পৰিৱৰ্তন হোৱা নাই আৰু দুয়োটা এটা নয়ৰ্থক হৈছে, এটা সদৰ্থক হৈছে। চ' ইয়াৰ পৰা আমি ক'ব পাৰোঁ যে এ বচনৰ প্ৰতিৱৰ্তন কৰিলে আমি ই বচন লাভ কৰোঁ, ঠিক আছে, আৰু ই বচনৰ প্ৰতিৱৰ্তন কৰিলে আমি এ বচন লাভ কৰোঁ। কোনো মানুহ নহয় পূৰ্ণ, কোনো মানুহ নহয় পূৰ্ণ, এইটো যদি আমি প্ৰতিৱৰ্তিত কৰোঁ তেতিয়া পাম সকলো মানুহ হয় অপূৰ্ণ, অপূৰ্ণ, নিয়মকেইটা মানি লোৱা হৈছে ইয়াতে, ঠিক আছে। তাৰপিছত আমি নেক্সটটো চাইছোঁ, আই বচনৰ প্ৰতিৱৰ্তন। আই বচনৰ প্ৰতিৱৰ্তনত আমি আইৰ পৰা অ'লৈ লৈ যাওঁ, অ' বচনলৈ প্ৰতিৱৰ্তিত কৰোঁ। কিছুমান মানুহ হয় সুখী, এই বাক্যটো প্ৰতিৱৰ্তিত কৰিলে কি পাম, কিছুমান মানুহ নহয় অসুখী, গম পাইছা, একেই বস্তুখিনি তথাপিও তোমালোকক কৈছোঁ মই। আৰু তাৰপিছত অ' বচনৰ যদি প্ৰতিৱৰ্তন কৰোঁ তেতিয়া অ'ৰ পৰা আইলৈ নিয়া হয়, কিছুমান মানুহ নহয় বুদ্ধিমান, সেইটো বাক্যক যদি আমি প্ৰতিৱৰ্তিত কৰোঁ তেতিয়া কিছুমান মানুহ হয় অবুদ্ধিমান পাম, ঠিক আছে। তো ইয়াতে আমি কি গম পালোঁ, অ' বচনৰ ইয়াতে প্ৰতিৱৰ্তন সম্ভৱ হয়। আগৰটোত কি পাইছিলোঁ, অ' বচনৰ প্ৰতিৱৰ্তন কি সমবৰ্তন সম্ভৱ নহয়। তো তোমালোকৰ যদি পাৰ্থক্য লিখিব আহে
যে প্ৰতিবৰ্তন আৰু সমবৰ্তনৰ পার্থক্য লিখা প্ৰথম কেইটাটো লিখিব পাৰিবা গুণ পৰিমাণৰ হেবিলাক ডিফারেন্স বিলাক লিখিব পাৰিবা উদ্দেশ্য বিধেয় ডিফারেন্স বিলাক লিখিব পাৰিবা তাৰে লগতে এইটো ডিফারেন্স লিখিব পাৰিবা যে ও বচন বিলাক সমবৰ্তন কৰিব নোৱাৰি কিন্তু ও বচনক প্ৰতিবৰ্তন কৰিব পাৰি ঠিক আছে এতিয়া লাষ্টত তোমালোকৰ নিয়ম কেটা দিয়া আছে যে এ বচনটো আমি প্ৰতিবৰ্তন কৰিলে ই বচন প্ৰতিবৰ্তন কৰিলে এ বচন পাম আই বচনৰ প্ৰতিবৰ্তন কৰিলে ও বচন পাম আৰু ও বচনৰ প্ৰতিবৰ্তন কৰিলে আই বচন পাম এতিয়া আছে বস্তুগত প্ৰতিবৰ্তন প্ৰখ্যাত তৰ্কবিজ্ঞানী বেইনে বস্তুগত প্ৰতিবৰ্তন নামৰ এক প্ৰকাৰৰ প্ৰতিবৰ্তনৰ উল্লেখ কৰিছে সো কোৱেশ্চন হ'ব পাৰে এতিয়া যে বস্তুগত প্ৰতিবৰ্তন কোনে আগবঢ়াইছে এই পদ্ধতিটোৰ বা এই প্ৰকাৰটো কোনে আগবঢ়াইছে বেইনে তৰ্কবিজ্ঞানী বেইনে আৰু এইবিধ অনুমানত কি হয় প্ৰতিবৰ্তনৰ নিয়ম নিয়মবিলাক যে আছে সেই নিয়মাৱলীবিলাক কি অনুসৰণ কৰা নহয় ইয়াত কেৱল বাস্তৱ অভিজ্ঞতাৰ ভিত্তিতে সিদ্ধান্ত নিক্ষিত হয় ইয়াত আমাৰ বাস্তৱ যি অভিজ্ঞতা পাইছোঁ সেইটোৰ ওপৰত নিৰ্ভৰ কৰিহে আমি প্ৰতিবৰ্তিত কৰোঁ বাক্যবিলাক ঠিক আছে বাস্তৱ জ্ঞান নাথাকিলে সেইটো প্ৰতিবৰ্তিত কৰিব নোৱাৰোঁ ইয়াত কি হয় বাস্তৱ অভিজ্ঞতাৰ ভিত্তিত সিদ্ধান্তবিলাক নিক্ষিত কৰা হয় উদাহৰণস্বৰূপে পোহৰ হয় সুখকৰ পোহৰ হয় সুখকৰ সেইটো যদি আমি প্ৰতিবৰ্তিত কৰোঁ কি কৰিব লাগিব অন্ধকাৰ হয় দুখকৰ অন্ধকাৰ হয় দুখকৰ ইয়াতে কি হৈছে উদ্দেশ্যটো বিপৰীত ৰূপে ব্যৱহাৰ কৰা হৈছে হয়নে নহয় উদ্দেশ্য বিপৰীত ৰূপে ব্যৱহাৰ হৈছে আৰু বিধেয় বিপৰীত ৰূপে ব্যৱহাৰ হৈছে পোহৰটো অন্ধকাৰ হৈ গৈছে দুখকৰটো সুখকৰ হৈ গৈছে ছেকেণ্ডটো আছে যুদ্ধ হয় অমংগল সূচক আৰু ছেকেণ্ড তাৰে পৰা এই বচনৰ পৰা এই বচনত আমি কি পাইছোঁ শান্তি হয় মংগল সূচক তাৰমানে যুদ্ধৰ বিপৰীতে শান্তি ব্যৱহাৰ হৈছে অমংগলৰ বিপৰীতে মংগল ব্যৱহাৰ হৈছে চ' উদ্দেশ্য আৰু বিধেয় দুটাই বিৰুদ্ধমূলক শব্দ ব্যৱহাৰ হৈছে বস্তুগত প্ৰতিবৰ্তনক প্ৰকৃত প্ৰতিবৰ্তন বুলিব পাৰিনে কোৱেশ্চন হ'ব পাৰে এতিয়া আমি বস্তুগত প্ৰতিবৰ্তন যে পালোঁ এই যে বেইনে দিছে বস্তুগত প্ৰতিবৰ্তন এইটোক আমি আচল বা প্ৰকৃত প্ৰতিবৰ্তন বুলি ধৰিব পাৰোঁনে আমি প্ৰকৃত প্ৰতিবৰ্তন বুলি ধৰিব পাৰোঁনে নাই তুমি নিজে কোৱাচোন আমি কি পালোঁ নিয়মবিলাক পালন হৈছেনে নাই হোৱা নাই কাৰণ ইয়াতে চোৱা আমি কি পাইছিলোঁ প্ৰতিবৰ্তন হ'ব লাগিলে উদ্দেশ্যটো সদায় একে হৈ থাকিব লাগিব আশ্ৰয় বাক্যৰ উদ্দেশ্য আৰু সিদ্ধান্তৰ উদ্দেশ্য একে হৈ থাকিব লাগিব কিন্তু ইয়াতে উদ্দেশ্যটোৱে চেঞ্জ হৈ গৈছে পোহৰটো অন্ধকাৰ হৈ গৈছে হাঁ বিধেয়টোও চেঞ্জ হ'ব লাগে বিধেয়টো চেঞ্জ হ'ব লাগে বিপৰীত হ'ব লাগে বিধেয়টো বিপৰীত হৈছে কিন্তু উদ্দেশ্যটোও বিপৰীত হৈছে সেইকাৰণে কি হৈছে ইয়াতে নিয়মটো মানা নাই প্ৰতিবৰ্তনৰ প্ৰতিবৰ্তনৰ নিয়ম মতে তাৰপিছত গুণৰ পৰিৱৰ্তন হ'ব লাগে কিন্তু ইয়াতে গুণৰ পৰিৱৰ্তন হোৱা নাই দুটাই পজিটিভত আছে সেই গুণৰ পৰিৱৰ্তন হোৱা নাই নিগমন অনুমানৰ সিদ্ধান্তটো আশ্ৰয় বাক্যত নিহিত হৈ থাকে আৰু নিগমন অনুমানৰ ক্ষেত্ৰত আমি সদায় কি পাওঁ সিদ্ধান্তটো আশ্ৰয় বাক্যতে পাওঁ কিন্তু ইয়াতে আশ্ৰয় বাক্যটোত আমি সিদ্ধান্তটো বিচাৰি পোৱা নাই নিজাভাৱে নিজৰ যিখিনি বাস্তৱ আমাৰ জীৱনৰ অভিজ্ঞতা আছে সেইটোৰ ওপৰত ভিত্তি কৰিহে আমি লিখিছোঁ সেয়ে আমাৰ যদি বাস্তৱ জীৱনৰ অভিজ্ঞতা নাই তেনেহ'লে আমি সেই পৰিৱৰ্তন কৰিব নোৱাৰোঁ পৰিৱৰ্তনটো সম্ভৱ নহ'ব সেয়েহে ইয়াত কি ক'ব পাৰোঁ যে পৰিৱৰ্তনৰ নিয়মবিলাক মানা নাই বস্তুগত পৰিৱৰ্তনে সেয়েহে বস্তুগত পৰিৱৰ্তনক আমি এটা প্ৰকৃত পৰিৱৰ্তন বুলি ক'ব নোৱাৰোঁ ঠিক আছে গম পালোঁ তোমালোকৰ কোৱেশ্চন হ'ব পাৰে কিন্তু বস্তুগত পৰিৱৰ্তন এই প্ৰকাৰটো কোনে আগবঢ়াইছে আৰু এইটো প্ৰকৃত প্ৰতিবৰ্তন হয়নে নহয় নহয় যদি কিয় নহয় লিখা চ' নহয় কিয় তোমালোকে এই পইণ্টকেইটা লিখিলে হ'ব যদি দীঘলীয়া মানে দীঘলীয়া আনচাৰ লিখিব দিছে গোটেইকেইটা পইণ্ট লিখিব লাগিব আৰু সৰু যদি লিখিব দিছে তেনেহ'লে দুটা বা তিনিটা নম্বৰ অনুসৰি তোমালোকে লিখিবা ঠিক আছে চ' এইখিনিয়ে আছে তাৰপিছত লাষ্টত তোমালোকৰ অনুশীলনী দিয়া আছে যে সমাধানসহ অনুশীলনী ইয়াতে তোমালোকক সমাধান কৰি দিয়া আছে প্ৰতিবৰ্তন কিছুমান চ' তোমালোকৰ এই যিকেইটা প্ৰতিবৰ্তন আছে আৰু সমাৱৰ্তনৰো যিবিলাক অনুশীলনী দিয়া আছে উত্তৰসহ সেইকেইটা তোমালোকে নিজে লিখি লিখি প্ৰেক্টিচ কৰিবা বিকজ তোমালোকৰ এক্সামত লিখিব আহিব পৰিৱৰ্তন সমাৱৰ্তন কৰা বা প্ৰতিবৰ্তন কৰা বুলি কোৱেশ্যন আহিব ঠিক আছে চ' তোমালোকে এইকেইটা প্ৰেক্টিচ কৰিবা তো ইয়াৰে প্ৰশ্নবিলাক যিখিনি ইম্পৰ্টেণ্ট প্ৰশ্ন ভিতৰৰ মই কৈ দি গৈছোঁ তোমালোকে নিজে তাৰ পৰা উলিয়াই ল'ব পাৰিবা সংজ্ঞাবিলাক কিতাপত যেনেকৈ লিখা আছে ডিৰেক্টলি তেনেকৈ লিখিলে হ'ব আৰু প্ৰশ্নবিলাক যিকেইটা ডিছকাছ কৰিছোঁ সেইকেইটা তোমালোকে আকৌ এবাৰ ভালকৈ চাই ল'বা বা প্ৰশ্নকেইটা লিখি পেলাই নিজে উত্তৰবিলাক লিখিবলৈ চেষ্টা কৰিবা ঠিক আছে আজিলৈ এই ভিডিঅ'টো এইখিনিতে সামৰিছোঁ ভিডিঅ'টোকে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰিবা নিজৰ ফ্ৰেণ্ডছবিলাকৰ লগতো এইটো শ্বেয়াৰ কৰিবা থেংক ইউ বাই বাই